হাই হেল্ল' বনকল, মোৰ নাম হৰেণ আৰু আপোনালোকে চাই আছে হৰেণ দাস চেনেল। মই আজি আপোনালোকৰ ওচৰত ক'ব ওলাইছোঁ যে মোৰ এই চেনেলৰ নামটো সম্পূৰ্ণৰূপে মই মানে সম্পূৰ্ণ মানে মই টেকনিকেল নামটো কাটি পেলাই অকল দাস দাস বহাইছোঁ, মানে দাস লিখি দিছোঁ। মানে কাৰণটো হ'ল টেকনিকেল লিখিছোঁ মানে অকল তাত টেকনিকেলৰ অকল টেকনিকেলেই ভিডিঅ' দিব লাগিব। সেইকাৰণে মই এতিয়া ভাবিছোঁ যে মই সকলো ধৰণৰ ইয়াত ভিডিঅ' দিব চেষ্টা কৰিম। মানে টেকনিকেল বুলি ইয়াত টেকনিকেল ভিডিঅ' পাব, তাৰ উপৰিও অন্য কিছুমান ভিডিঅ' আমাৰ অন্য কিছুমান ভিডিঅ' পাব। তেন্তে মই আজি আপোনালোকৰ ওচৰত ক'ব ওলাইছোঁ যে এই ভিডিঅ'টো আজি মই বনাব লৈছোঁ বানপানী, মানে যোৱাকালি ৰাতিৰ পৰা প্ৰায় 11:30 বজাত হ'ব নেকি, মই ইমান সঠিককৈ গম নাপাওঁ। মই কেনো জলদিকৈ শুই যাওঁ, সেইকাৰণে ৰাতি বৰষুণ দি আছিলে। তেতিয়া মই 1টামান বজাত খাৰ পাইছোঁ, খাৰ পাওঁতে দেখিছোঁ যে বাহিৰত ওলাইছোঁ ইমান জোৰেৰে বৰষুণ। সেইকাৰণে মই বাহিৰত ওলাই চাইছোঁ যে কিমান জোৰেৰে বৰষুণ আহিছে। তেন্তে মই আপোনালোকক দেখা পাইছোঁ এইটো চাওক, বৰষুণটো কেনেধৰণৰ যোৱাকালি ৰাতি 1টামান বজাত হৈছে। এয়া চাব পাইছে আমাৰ বৰষুণ হৈ আছে কেনেদৰে ৰাতি 1টা বজাত। এইটো তেন্তে ভিডিঅ'টো চালে যে বৰষুণ কেনেধৰণৰ হৈছে। তাৰপিছত মই আজি আপোনালোকৰ ওচৰত ক'ব পাৰিছোঁ ৰাতিপুৱা কি হৈছে, ৰাতিটো বাৰু সিমানখিনি বৰষুণ দিছে হয় মানুহ, ৰাতিপুৱা কেনেধৰণৰ বানপানী হৈছে আমাৰ ঘৰৰ আগপিনে, মানে হৈছে আমাৰ গাঁৱতে হৈছে, আমাৰ ঘৰৰ বুলি নহয় আমাৰ গাঁৱতে কিছুমান জেগাত হৈছে আৰু কিছুমান জেগাত হোৱা নাই। আমাৰ গাঁৱৰ কেনেধৰণৰ বানপানী হৈছে আৰু আজি আমাৰ ঘৰৰ আগপিনৰ ৰাস্তাটোতো বানপানী হৈছে, মানে ৰাস্তাটো গোটেই ডুব খাই গৈছে। মই সেইটোৱে আজি আপোনালোকৰ ওচৰত দেখাব ওলাইছোঁ। তেন্তে ভিডিঅ'টো দেৰি নকৰি বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তেন্তে ফ্ৰেণ্ডছ, এইটো চাব পাইছোঁ, এইটোৱে হ'ল আমাৰ মৰমৰ ঘৰ। কি ধুনীয়া, ইয়াতে মই থাকোঁ আৰু আমাৰ ঘৰৰ এইটো আগপিনৰ ৰাস্তাটোৰ পৰাই দেখাই যাম যে আজি যোৱাকালি ৰাতিৰ পৰা বৰষুণ দিয়াৰ পৰা আমাৰ ঘৰৰ আগপিনে কেনেধৰণৰ সৰু সুৰা মানে এটা বানপানী হৈছে, এইটো দেখাব চেষ্টা কৰিম। ৰাতিপুৱা মই শুই উঠিয়ে যে চাইছোঁ, এইটো চাব পাইছে চাৰি চবপিনে চাৰিওপিনে পানী, পানী পানীৰ মাজতে আমি আছোঁ। নিশ্চয় দেখি পাইছে ইপিনে চাওক, সেইপিনে কঠীয়া আমাৰ ধানবিলাকো মানে অকণমান অকণমান ওলাই আছে, পানীত চব ডুব খাই গৈছে। নিশ্চয় চাব পাইছে এইটো, অলপ আমাৰ অলপ আগলৈ দেখাবলৈ অলপ চেষ্টা কৰোঁ, আপোনালোকে নিশ্চয় চাব পাইছে। অকণমান ইয়াৰ কালাৰটো অকণমান হেৰি গোলা গোলা দেখি পাইছে, কাৰণ ওপৰত মই ছাতি ধৰি আছোঁ, সেইকাৰণে অকণমান হেৰি দেখি পাইছে। এইখিনি চাওক ফ্ৰেণ্ডছ, ৰাতিৰ পৰা বৰষুণ দিয়াৰ ফলত এইখিনিতে দেখি পাইছে আপোনালোকে ইমানখিনিলৈকে পানী পালে। আৰু অলপ যদি দিয়ে তেনেহ'লে আপোনালোকে দেখি পাবলৈ, যদি এনেধৰণৰ যদি এতিয়াও বৰষুণ দি আছে, কিনকিনীয়া বৰষুণ দি আছে, বেছি দিয়া নাই, অকণমান কিনকিনীয়া বৰষুণ দি আছে, আপোনালোকে পানীত চালেই গম পাই যাব যে বৰষুণ দি আছে নে নাই দিয়া। তেন্তে চাওক এইখিনি ইমানখিনি পাইছে, আৰু অলপ যদি বৰষুণ পায় নহয়, আজি পিছবেলা ৰাতি যেনেকৈ বৰষুণ দিছিলে যোৱাকালি ৰাতি, তেনেহ'লে সেনেকুৱা বৰষুণ দি থাকিলে কিজান আমাৰ ঘৰৰ ৰাস্তাকেইজন ডুব খাই যাব, আমাৰ ঘৰৰ ভেটিলৈকেও পানী উঠি যাব পাৰে। তাৰে পিনে দেখি পাইছে ফ্ৰেণ্ডছ, আপোনালোকে এইটো চাব পাইছে যে আপোনালোকৰ ঘৰৰ এনেকুৱা, যদি আপোনালোকৰ ঘৰ ইয়াত হ'লেহেঁতেন আপোনালোকে এনেকুৱা পানীত কি কৰিবলৈ মন গ'লেহেঁতেন, সেই ফিলটো মই আপোনালোকক দেখাব বিচাৰিছোঁ যে এয়া চাওক পানী আছে, এইপিনেও পানী আছে, বানপানীয়ে হৈছে, এইটো দেখি পাইছে। এতিয়াতো এনেকুৱা পানীত আপোনালোকক নিশ্চয় কিছুমানক গা ধুবলৈ মন যায় বা পানীত সাঁতুৰিব মন যায়, লেকিন মোক ইয়াতো খুব জাল মাৰিব মন গৈছে, ইয়াত মাছ ধৰিব মন যায়, মানে ইয়াত মাছ ধৰিব মানে এনেধৰণৰ ধৰিব পাৰে, ইয়াত জালো লগাব পাৰে আৰু আপোনালোকে এইপিনে ফাঁচি জালো মাৰি পেলাই বা ফাঁচি জালো লগাই মাছ ধৰিব পাৰে, শেৱালি জালো মাৰিব পাৰে। ফ্ৰেণ্ডছ, আপোনালোকে কওক যে কমেণ্ট কৰি কওক যে আপোনালোকৰ ঘৰ যদি ইয়াত হ'লেহেঁতেন তেনে আপোনালোকে ইয়াত কি কৰিলেহেঁতেন, আপোনালোকৰ ঘৰ যদি ইয়াত থাকিলেহেঁতেন আপোনালোকৰ ফিলটো কেনেকুৱা হ'লেহেঁতেন। আজি মোৰ ইয়াত হেৰি হৈছে, অকণমান বেয়াও লাগিছে, বৰষুণ দি আছে, কিয়নো বৰষুণ দিলে এনেকুৱা বৰষুণত কিছুমান মানে আমাৰ মানুহবিলাক যোনবিলাক দিন হাজিৰা কৰি চলি থাকে সেই মানুহবিলাকৰ অলপ অসুবিধা হয় বাৰু, কিয়নো সিহঁতে সদায় দিন হাজিৰা কৰি পেলাই চলি থাকে, কাৰণ আজি যিহেতু বৰষুণ দি আছে, বৰষুণ দিলে চবপিনে কামবিলাক বন্ধ হৈ যায়, সিহঁতে কেনেকৈ চলিব। আৰু আমাৰ ইয়াৰ আমাৰ গাঁৱতে যদি এনেকুৱা বৰষুণ হৈছে আপোনালোকে দেখি পাইছে নিশ্চয়, আমাৰ গাঁৱত এনেকুৱা পানী হৈছে, এনেকুৱা বৰষুণৰ ফলত পানী হৈছে, আৰু বেলেগ গুৱাহাটী পিনে ডিব্ৰুগড় পিনে
ভরপুর সাইডে কেন ধরনের পানি হব পারে আপনার ভাবক। আমার ইয়াত বারো অকমান করে হয়েছে, আমার বারো যদি ইয়াত একু নাই হলেও মানে চাও পাইছে। যদি আরো যদি বরখুণ দিয়ে থাকে নয় যাকালি যা রাতের নিচিনা তেনে আর আমার এই দেখি নেপাব আর আমার এই রাস্তা যি দেখি পাইছে এটা অকমান সেইটাও দেখি নেপাব। তে চাই থাকুক এটা we'll be right back.
সো ফ্রেন্ডস আপনাদের এটা চাওয়া পালে যে মানে মাছ মারা কিছু হেৰি দেখা পালো তেনতে আপনাদের ভিডিওটা চাই ভাল পালে তেনতে লাইক করব কমেন্ট করব শেয়ার করব আর জানে এটা ভিডিও বনাবলে কিমান সময় লাগে তেনতে হেইটো চাই কমসে কম লাইক কমেন্ট শেয়ার এটাতো করে দিব আজিলে মানে ধন্যবাদ।